দুটা যে আহিলি মনটোকে ভাল লাগিছে আৰে বেয়া সময়ত লগ দিয়াটোহে আচল দোস্তি তই চিন্তা নকৰিবি আমি সদায় তোৰ লগত আছো লাইফটো কিবা খেলি মেলি হৈ গ'ল ৰে হাঁহিছ যে তই সলমান খানৰ দৰে ইমোশ্যনেল ডাইলগ নেমাৰিবি তোৰ মুখত চুট নকৰে আৰে ছোৱালীহে এজনী পতাই ল নোৱাৰিলে ক মই কিবা এটা বেলেগ মেনেজ কৰি দিম অলপ খৰচা হ'ব কিন্তু মজা পাবি ফালতু চখ নাই মোৰ এটাচমেণ্টৰ কাৰণে পাৰ্টনাৰ লাগে নট অনলি ফৰ ৰাইট আচ্ছা তই বৰশী টোপাব জাননে নাই বৰশী জানো কিয় ছোৱালীবোৰ পানীত থকা কাইণ্ড অফ মাছ বুলি ধৰি লচোন আৰু তই তাত টোপ দিব লাগিব আৰু সেই মাছ মানে ছোৱালী বৰশীত ফচিলে বুলিলে কাম তামাম বৰশীও আছে টোপো আছে কিন্তু টোপাম ক'ত নদীত মানে মেক্সিমাম ছোৱালী ক'ত থাকে ঘৰত নাইবা হোষ্টেলত না ইনষ্টাগ্ৰামত আই চি ইনষ্টাগ্ৰামত ছোৱালীবোৰক ফ'ল' কৰ দেন মেছেজ চাবি ক'বা নহয় কোনোবা এজনী তোৰ বৰশীত ফচিবই ঠিক কৈছে বে আগতে ট্ৰাই নকৰা নহয় এই কল্পজনীৰ কাৰণে হোৱাটছএপ ফেচবুক চব একাউণ্ট ডিএক্টিভেট কৰি পেলালোঁ বৈদ্য সন্দেহবাদী ন তাই আৰে তাই নাই যেতিয়া পুনৰ সেই একাউণ্টকেইটা এক্টিভেট কৰ আৰু বৰশী পেলা একদম আজি ৰাতিৰ পৰাই লাগি যাম অৰে অলপ লাহে লাহে খা না আৰে খাওক না মদ হে ঐ 1 মিনিট ৰ গাৰ্লফ্ৰেণ্ড অ'কে তহঁতি মাত নামাতিবি দেই বাবু বাবু কি কৰিছে মোৰ বাবুটোৱে এনেই টিভিত চিনেমা চাই আছিলো তুমি মই তোমাক মিছ কৰি আছিলো তুমি মোক মিছ নাই কৰা কিয় নকৰিমনো তাকে চিনেমা চাই চাই তোমাৰ কথাই ভাবি আছিলো তুমি হিৰোইনজনী যেন আৰু মই যেন হিৰো so sweet মোৰ বাবে গান এটা গোৱা না অ' গান আৰু মই কি গান গাম ৰবা ভাবো ভাবা আকৌ এতিয়া কেলা কি আমি ইয়াক গান শুনিব লাগিব নেকি কি গাবা ধূলিকণাটো গোৱা ধূলিকণা ধূলিকণা অঘৰী কবিতা উন্মনা বিচাৰি ঠিকনা দেখুৱা নহয় না দেউতাই কাহিছে মই তক পাছত কল বেক কৰি আছো আচ্ছা ঠিক আছে লাভ ইউ টু বেবি বাই তহঁতে অলপ বেছি কৰ বে তই ধূলিকণা গানটো যিটো ষ্টাইলত গালি নহয় জিৰাফেও তেনেকে নাগায় আৰু জুবিন দাই এইটো গান শুনিবলৈ হয় নহয় এই বটলে তেওঁ নিজে মূৰত মাৰি ল'ব বে আৰু ইউ কমেডি মি দে না সেইবোৰ যদি ইয়াৰ গাৰ্লফ্ৰেণ্ড থাকিব পাৰে তোৰ কিয় নাথাকিব আৰু ই তাইক ক'ত লগ পোৱা বুলি ভাবিছ ইনষ্টাগ্ৰামতে তই এটা কাম কৰ তোৰ পাৰ্চনেলিটি ডেভেলপ কৰ গেট আপটো চেঞ্জ কৰি দে আৰু হেপী হ এইটোৱেই স্মাইলিং ফেচ এজনী কি এনেকে থাকিলে তই ট্ৰাকে ট্ৰাকে ছোৱালী পাবি ঠিক কৈছ বে এটা কাম কৰিম কাইলৈৰ পৰা ৰাতিপুৱা দৌৰিবলৈ আৰম্ভ কৰি দিম বডিটো অলপ বনাই লওঁ একেবাৰে চেঞ্জ কৰি দিম এইটোৱেই লাগে কাৰা ঐ পেক এটা দে শেষ শেষ
খাইহে খাইছোঁ ট্ৰেজেডি মোৰ ঘৈণীয়ে মোক এৰি থৈ গৈছে অশান্তি মোৰ লাইফত আৰু তই ফুল বটলটোত জ্বলা